Hello everyone, মই প্ৰাচুৰ্য সকলোকে স্বাগতম জনাইছো ইউনিভাৰ্সিটি গাইড ইউটিউব চেনেললৈ। তো আজি মোৰ লগত আছে সিমৰন। তো সিমৰন গুৱাহাটী ইউনিভাৰ্সিটিৰ বটানী ডিপাৰ্টমেণ্টৰ এজন ষ্টুডেণ্ট হয় সেকেন্ড সেমিষ্টাৰ। তো সিমৰন লাষ্ট ইয়াৰ গুৱাহাটী ইউনিভাৰ্সিটি এডমিশ্যন লৈছিলে আৰু বিশেষকৈ আমাৰ যিটো এটা কোৰ্স ওলোৱা হৈছিল লাইফ সায়েন্সৰ কাৰণে CUET প্লাছ ষ্টেট ইউনিভাৰ্সিটিৰ কাৰণে তাৰ এজন ষ্টুডেণ্ট আছিল সিমৰন। তো সিমৰনক স্বাগতম জনাইছো। Thank you. আৰু আজি ভিডিওটো বহুতখিনি কথা আমি ডিসকাস কৰিম যে কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব, কেনেকৈ ষ্টেট ইউনিভাৰ্সিটি CUET প্ৰিপেয়াৰেশ্যন ইটছ এণ্ড এভৰিথিং তোমালোকে এই ভিডিওটো পাবা। আৰম্ভণিৰ পৰা ভালকৈ ভিডিওটো চাবা। নতুনকৈ যদি চেনেলটো আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবা তোমালোকে, অ'কে? তো সিমৰনক এতিয়া মই ফাৰ্ষ্ট যদি কওঁ, তোমাৰ এতিয়া গুৱাহাটী ইউনিভাৰ্সিটিত তুমি আহিলা 6 মান্থ 7 মান্থ হ'ল তোমাৰ এতিয়া। তো কেনেকুৱা এক্সপিৰিয়েঞ্চ তোমাৰ এতিয়া? এক্সপিৰিয়েঞ্চ ক'বলৈ গ'লে বহুতে ভাল প্লাছ বহুত নিউ বস্তু শিকিবলৈ পাইছোঁ। ৱৰ্দি হয় বহুত এক্সপিৰিয়েঞ্চেছবোৰ, নট অনলি একাডেমিক, নন একাডেমিক পইণ্ট অফ ভিউৰ পৰাও মানে কো কাৰিকুলাৰে হওক বা ছেমিনাৰ্ছবোৰো বহুত অৰ্গেনাইজ কৰা হয়। চ' এক্সপিৰিয়েঞ্চ মোৰ এতিয়ালৈকে ভালে লাগি আছে। তুমি এতিয়া CUET কাৰণে প্ৰিপেয়াৰেশ্যন কৰিছিলা নে ষ্টেট ইউনিভাৰ্সিটিৰ কাৰণে ডাইৰেক্ট প্ৰিপেয়াৰেশ্যন কৰিছিলা? ফাৰ্ষ্ট মানে কোনটো কৰিছিলা তুমি এতিয়া? মই একচুৱেলি CUETৰ কাৰণে ইমান এটা প্ৰিপেৰেশ্যন কৰা নাছিলোঁ বিকজ তেতিয়া আমাৰ ছেমিষ্টাৰ এক্সামছো আছিলে। ইমান এটা মই টাইম পোৱা নাছিলোঁ যিহেতু CUET এক্সামছ সোনকালে হয় অকণমান। আৰু মই 2 মান্থছমান এপ্ৰক্স ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে ভালকৈ মানে প্ৰিপেৰেশ্যন কৰিছিলোঁ। CUET দিছিলা তুমি? CUET দিছিলোঁ, এনে এপিয়াৰ হৈছিলোঁ। অ'কে। তো কিমান দিন তুমি প্ৰিপেয়াৰেশ্যন কৰিলা আৰু কিমান তোমাৰ মাৰ্কছ কিমানখিনি আহিছিলে তোমাৰ? CUETৰ কাৰণে মই অলমষ্ট এৰাউণ্ড 10 days মানহে চাগে চাইছিলোঁ, কিয় ইমান ডিপলি চাব পৰা নাছিলোঁ। চ' মোৰ উইদিন 90+ আছিলে মাৰ্কছ। আৰু ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে মই ষ্টুডেণ্টছ গাইডৰ পৰা যেতিয়াৰ পৰা কানেক্ট হ'লোঁ তেতিয়াৰ পৰা মই চাইছিলোঁ আৰু ৰেকৰ্ডেড ভিডিঅ'ছবোৰো চাইছিলোঁ, লাইভ লেকচাৰ্ছো হৈছিলে আৰু তাৰে যোনবোৰ কুৱেশ্যনছবোৰ আছিলে কুৱেশ্যনছবোৰ মই ছল্ভ কৰিছোঁ তেনেকৈ ষ্টেট ইউনিভাৰ্চিটিৰ প্ৰিপেৰেশ্যন। চ' এতিয়া তোমাৰ আমি যদি চাওঁ বহুত কনফিউজ হৈ থাকে ষ্টুডেণ্টখিনি। তো এতিয়া তুমি ক'লে যেনেকৈ তোমাৰ জুনিয়ৰখিনি বহুত কনফিউজ আছে, তুমি হেন্দি কৰা আছিলা। তো এতিয়া তোমাৰ বৰ্তমান হাতত ষ্টুডেণ্টখিনি 5 মান্থছ আছে। চ' এতিয়াৰ পৰা কেনেকুৱা এটা ষ্ট্ৰেটেজি ল'লে ভাল হয় ফ্ৰম ইয়'ৰ পইণ্ট অফ ভিউ? একচুৱেলি এইটোৱে মানে জানুৱাৰীৰ পৰা একচুৱেলি বহুত মানে পিক টাইম হয় য'ৰ পৰা প্ৰিপেৰেশ্যন কৰিব লাগে। মই CUETৰ কাৰণে ক'ব গ'লে মোৰ এইটো নিজৰে মানে ভুল হৈ গ'ল যে মই ডিলে কৰি দিলোঁ। চ' মই ভাবোঁ যে মানে এতিয়াৰ পৰা যদি ষ্টাৰ্ট কৰে প্লাছ বহুত বেছিকৰ পৰা ষ্টাৰ্ট কৰাটো বেছি ভাল হয়। লাইক 11 and 12 যদি NCERTৰ পৰা ষ্টাৰ্ট কৰে বিকজ নট অনলি ফৰ CUET, মানে ষ্টেট ইউনিভাৰ্চিটি যোনবোৰ আছে ধৰক গুৱাহাটী ইউনিভাৰ্চিটিৰে বেছিক কুৱেশ্যনছ বহুত আহে। মেইনলি লোৱাৰ বটানীৰ যদি কওঁ মই CUETটো মানে বহুত বেছিক কুৱেশ্যনছ পাইছোঁ লোৱাৰ বটানীৰ, মানে ডাইৰেক্ট কুৱেশ্যনছ আহে একচুৱেলি NCERTৰ পৰা CUETত লোৱাৰ বটানী কিছুমান। আৰু গুৱাহাটী ইউনিভাৰ্চিটিতো অলমষ্ট 60 to 65% কুৱেশ্যনছ ডাইৰেক্টে থাকে, মানে বহুত বেছিক কুৱেশ্যনছবোৰ। চ' আই থিংক মানে এতিয়াৰ পৰা টাইম আছে যিহেতু NCERT ব্ৰাছ আপ কৰিব লাগে। চ' এতিয়া আৰু এটা বস্তু তোমাৰ কিতাপ আমাৰ ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে নাথাকে। হয়, ন' ডাউট গুৱাহাটী কুৱেশ্যন পেপাৰখনতো একেবাৰে নিদিয়ে, ডিব্ৰুগড়খন পায় আৰু কটনৰখন পায়। তেতিয়া বহুতে CUET কিতাপখিনি পঢ়ে। চ' এইখিনি হেল্পফুল হ'বনে? আৰু এতিয়া CUETৰ কাৰণে যদি এতিয়াৰ পৰা পঢ়ে মানে কেনেকুৱা টাইপত বুক চাব লাগিব, কি বুক চাব লাগিব, এণ্ড এইখিনি বস্তুৱে অলপ হেল্প কৰিবনে ষ্টেট ইউনিভাৰ্চিটিত? হয়, CUETৰ কাৰণে পঢ়িলেতো ডেফিনেটলি হেল্প কৰিবই ষ্টেট ইউনিভাৰ্চিটিত। আই থিংক CUETত বেছিকৰ লগত অকণমান ডিপলি চাব লাগিব। চ' সেইটো কাৰণে ষ্টাডিজ ইন বটানী বা পাথফাইণ্ডাৰ এইবোৰ ৰেফাৰ কৰিলে ভাল। আৰু যদি ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে কিছুমানে মানে প্ৰিচাইছলি বিচাৰিছে তেনেহ'লে আই থিংক NCERTৰ যোনবোৰ ক্লাছ 11-12ৰ মই GRB বায়'লজি এখন চাইছিলোঁ, মানে বহুত প্ৰিচাইছলি MCQ আছিলে, মানে তাতে ধুনীয়াকৈ আছে। বিকজ কেতিয়াবা কি হয় NCERTবোৰ বহুত মানে এটা ছাপ'জ পঢ়ি থাকিবলৈ ব'ৰ হৈ যায় অকণমান আৰু এটাকে চাই থাকিবলৈ। চ' GRB নীটখন বহুত ধুনীয়াকৈ দিয়া থাকে আৰু চব বস্তুখিনি। আৰু লগতে যদি তাৰ পাছত সেইখিনিৰ পাছত আই থিংক যেনেকৈ পাথফাইণ্ডাৰ হওক বা ষ্টাডিজ ইন বটানী হওক বা বেলেগ যাৰ যি ভাল লাগে বুকছবোৰ তেনেকৈ চালে ভাল আৰু। অ'কে। তুমি এতিয়া কটন আৰু গুৱাহাটী দিলা ষ্টেট ইউনিভাৰ্চিটি। তো এতিয়া গুৱাহাটী বা কটনত তুমি কুৱেশ্যন পেপাৰখন যদি অলপ এনালাইজ কৰা উইথ CUET, চ' কেনেকুৱা টাইপৰ তিনিখন তুমি এনালাইজ কৰিবা? কটনৰ কুৱেশ্যনছ আৰু CUETৰ অকণমান ছেম থাকে। মানে কটনত কি হয় আপোনাৰ CUETৰ দৰে লেভেলটো অকণমান সিহঁতে মেটচ কৰে। বাট গুৱাহাটী ইউনিভাৰ্চিটিৰ মই মোৰ ইয়াৰত যেতিয়া মই এপিয়াৰ কৰিছোঁ চাইছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটি অকণমান বেছিক থাকে। বাট আকৌ মোৰ চিনিয়ৰ্ছে যেতিয়া দিছিলে সিহঁতৰ টাইমত আকৌ আপোনালোকে চাব যে কাট অফ যোনটো আছিলে ভেৰি কৰিছিলে বহুত। চ' এই মানে CUETৰ লগত গুৱাহাটী ইউনিভাৰ্চিটি অকণমান ডিফাৰেণ্ট হয়। গুৱাহাটী ইউনিভাৰ্চিটি অকণমান কম হয় ক'ব গ'লে লেভেলটো, বাট CUETৰ কাৰণে অকণমান ডিপলি চাব লাগিব। অ'কে। গুৱাহাটী ইউনিভাৰ্চিটি ক'বলৈ অলপ বেছিক্স হ'ব নেকি?
খালি আকৌ এনেকুৱা হৈ যায় বহুতে মানে মই দেখিছোঁ বহুত হাইপ হৈ যায়গৈ এক্সামটো লৈ পেলাই মানে বহুত বেছি প্ৰিপেৰেশ্যন কৰি দিয়ে লাষ্টত বেচিক্সবিলাক এৰি দিয়াৰ কাৰণে চিটটো এৰি দিয়েগৈ সেইটো হয়গৈ যিসকলে মানে বেচিক্সখিনি ধৰি ৰাখে তো তাহাঁতৰ কাৰণে বহুত বেনিফিট হ'ব চ' সেই বস্তুটো মই দেখিছোঁ যোৱাবাৰ তাৰ আগৰবাৰ দেখিছোঁ তো সেইখিনি অলপমান কেয়াৰফুল হ'বা কিন্তু তোমালোকে যাতে বেচিক্সখিনি এৰি নিদিয়া তোমালোকে সেইটো অলপমান ধৰি ৰাখিবা CUET-ৰ মানে কি হয় যে প্ৰিপাৰেশ্যন যদি অকণমান এতিয়াৰ পৰা কৰে তেনেহ'লে আই থিংক ডেফিনেটলি ভাল ৰিজাল্ট মানে 100+ ধুনীয়াকৈ পাই যাব বিকজ মই নিজে মানে 1 উইক আৰু 10 ডেজ কেও মানে ইমান ভালকৈ চোৱা নাছিলোঁ বিকজ আমাৰ ক্লাছেছো চলি আছিলে চ' অকণমান এনেই ওপৰে ব্ৰাছ আপ কৰি গৈছিলোঁ তো মানে এইখিনিমান যদি পাইছোঁ আই থিংক 150+ পালে বহুত ভাল ইউনিভাৰ্চিটিত পাই যাব আৰু য়েছ চ' এতিয়া তোমাৰ কাট অফৰ যিটো কথা কৈছিলা এইবাৰ বহুত ইণ্টাৰেষ্টিং কাট অফ এটা গৈছে চ' যোৱাবাৰ মই বটানীৰ কাৰণে বহুত কেইটা ভিডিঅ' দিছিলোঁ তো যোৱাবাৰ আমি ডিছকাছ কৰিছিলোঁ যে কাট অফটো প্ৰায় 50 তোমালোকে যদি আছা পাই যাবা বা 60 ওচৰত যদি আছে ইটছ গ্ৰেট আৰু ছুইট স্পট আমি এটা টাৰ্গেট কৰিব চেষ্টা কৰিছিলোঁ 45 এৰাউণ্ড খালি সেইটো মানে তাৰ ডাবল হৈ গ'লগৈ 45ৰ ডাবল 90 গৈছেগৈ এইবাৰ 90 ওপৰতো আছে এজন দুজনমান তেনেকুৱাকৈ ফাৰ্ষ্ট টাইম দেখিছোঁ মানে এনেকুৱাকৈ তো মই 3-5 বছৰ মানে কাট অফ মানে লিষ্টটো দেখি আছোঁ এইবাৰ সাংঘাতিক গুচি গৈছে বিকজ অফ হয় মানে একচুৱেলি কি হয় কুৱেশ্যন পেটাৰ্ণ লৈও মানে ভেৰি কৰে আৰু লগতে মই দেখিছোঁ মানে কি যেতিয়া আমাৰ এক্সাম আছিলে তাৰ 1 মান্থমান আগতে আমাৰ ছিনিয়ৰ্ছে এটা টেলিগ্ৰামত চেনেলো দিছিলে প্লাছ হোৱাটছএপত গ্ৰুপ বনাই কিনেও ডিছকাছ কৰিছিলে চ' সিহঁতে যেনেকুৱা মানে কুৱেশ্যনছবোৰ ডিছকাছ কৰিছিলে যে এনেকুৱা টপিক্সৰ পৰা আহে বা এইবোৰ কুৱেশ্যন চাবা চ' সেইবোৰ আছিলে অকণমান ডিফিকাল্ট লেভেলছৰ চ' এইবাৰ কিন্তু অকণমান কিছু বহুত কনচেপচুৱেল আহিছিলে যদি আপুনি কনচেপ্ট ক্লিয়াৰ আছে তেতিয়া আপুনি এটেম্প কৰিব পাৰিব মানে অপশ্যনছ কুৱেশ্যনছ ইজি আছিলে বাট অপশ্যনছত কনফিউজ কৰিছিলে এইবাৰ বাট যোৱাবাৰ কেনেকুৱা আছিলে কুৱেশ্যনছে ডিফিকাল্ট আছিলে বাট অপশ্যনছ ইজি আছিলে চ' এইবাৰ মানে অকণমান কনচেপচুৱেল আছিলে যাৰ মানে বহুত 11-12 বা বেচিক্স বহুত ক্লিয়াৰ আছে তো মানে ধুনীয়াকৈ ক্লিয়াৰ কৰিব চ' নেক্সট টাইম কিন্তু কি হ'ব কোনেও নাজানে দেই তো সেইকাৰণে মই এইবাৰ পৰা কিন্তু কাট অফৰ ওপৰত কমেণ্ট দিবলৈকে মোৰ টান লাগি গৈছেগৈ চ' যোৱাবাৰ আমি এক্সপেক্ট কৰিছিলোঁ 50 মান যদি হৈ যায় ইটছ গ্ৰেট হ'ব এইবাৰ একেবাৰে 80 ওপৰত বহুত কেইজন আহিছে 70 ওপৰতো বহুত কেইজন আহিছে এতিয়া তোমালোকে যদি ভাবি আছা ক'ত পাম কাট অফৰ সেইটো লিষ্টটো তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট আছে তাত যাবা তাত গৈ পেলাই তোমালোকে এই গোটেই ডিটেইলছখিনি তোমালোকে পাই যাবাগে ঠিক আছে সেই বস্তুটো তোমালোকে এবাৰ চেক কৰি ল'বা কিন্তু হা তো লাষ্ট ইয়েৰখিনি তোমালোকে মানে 24টো পাই যাবাগে চ' সেইকাৰণে তোমালোকে নিজৰ বেষ্টটো দিব লাগিব আমি এতিয়া চ' কুৱেশ্যন কি আহে আনপ্ৰেডিক্টেবল এতিয়া তোমাৰ কাৰণ কুৱেশ্যন পেপাৰ আগতীয়াকৈ নিদিয়ে আৰু পেটাৰ্ণটো চেঞ্জ কৰি আছে যিহেতু কুৱেশ্যন সেট কৰিব তেওঁৰ মাইণ্ডৰ পৰা কৰিব তেওঁৰ পইণ্ট অফ ভিউ কেনেকুৱা পাৰ্সপেক্টিভ এবাৰ পেটাৰ্ণটো চেঞ্জ কৰিছে লাষ্ট 2 ইয়াৰ্ছ মানৰ পৰা তাৰ আগৰ বছৰ যিটো আছিলে এই বছৰ বেলেগ হ'ল এই 25ত বেলেগ হ'ব হয় বাট এটা কথা যে বেচিক্স যদি ক্লিয়াৰ থাকে মানে NCERT যদি মই বাৰে বাৰে কৈছোঁ বিকজ এইখিনি ব্ৰাছ আপ কৰিলে মানে বিকজ কোটাও থাকে বহুত SC ST OBC তো সেই এটা মানে কাট অফ লৈকে মানে যাবলৈ অকণমান মানে ইজি হৈ যায় বস্তুটো 60+ মানে আৰামছে এটেম্প কৰিব পাৰে আৰু তাৰ পাছত আপোনাৰ ডিফাইন হৈ যায় কোনে মানে টপ কৰিব বা তেনেকুৱা আৰু নিগেটিভ মাৰ্কিঙো আছে 4টা যদি ভুল কৰা 1 নম্বৰ গুচি গ'লগে আৰু এটা কুৱেশ্যনত 1 নম্বৰকে থাকিব ইয়াত চ' সেই বস্তুখিনি ইটছ এন এভৰিথিং মিলাই আমি তোমালোকে ট্ৰাই কৰিব লাগিব বস্তুটো আৰু এতিয়া ইম্পৰ্টেণ্ট টপিকছ বহুতে বিচাৰি থাকে ইম্পৰ্টেণ্ট টপিকছ তুমি কি ক'ব বিচাৰা এতিয়া ইম্পৰ্টেণ্ট টপিকছ ফাৰ্ষ্ট যদি মই কওঁ হ'ল লোৱাৰ বটানীত কি হয় মানে অকণমান মেমৰাইজ কৰিব লাগে বস্তুবোৰ অকণমান টান পায় বহুতে চ' লোৱাৰ বটানী বেছি হাই ষ্টেণ্ডাৰ্ড বুক চাব নালাগে মই ৰেফাৰ কৰোঁ NCERT লাইন বাই লাইন পেঞ্চিল লৈ কিনে জাষ্ট মানে বস্তুবোৰ ৰিভাইজ কৰি গ'লে হ'ল বিকজ কটন হওক বা গুৱাহাটী ইউনিভাৰ্চিটি হওক CUET হওক লোৱাৰ বটানীত ডাইৰেক্ট কুৱেশ্যনছ আহে আৰু মানে কেনেকুৱা কম্পেৰিজন টাইপ থাকে ছাপ'জ দুটা হেৰি থাকিল কম্পেয়াৰ কৰিব দিব বা তেনেকুৱা চ' সেইখিনি মানে বহুত বেচিক কুৱেশ্যনছ আৰু ছেকেণ্ডলি ইক'লজি পাৰ্টত বহুতৰ কি হয় যে পাৰিম বুলি ৰাখি দিয়ে চ' সেইটো যদি অকণমানো চাই যায় মানে সেইখিনি ভাল স্ক'ৰিং মাৰ্কছ ছেকেণ্ডলি এইবাৰ আমাৰ এক্সামত প্লান্ট হৰমনছৰ কথা আই থিংক 6 to 7 কুৱেশ্যনছ প্লান্ট হৰমনছৰে আছিলে চ' প্লান্ট হৰমনছৰ বহুত ইজি কুৱেশ্যনছ লাইক ফাংচনছবোৰ যোনবোৰ হয় গ্ৰ'থ হৰমনছ এইবোৰৰ কথা মানে ফাংচনছবোৰ ভালকৈ চাব লাগে কোনবোৰ বিকজ 4টামান অপশ্যনছ দি দিয়ে ন চ' কোনটো হৰমন কি হয় অপশ্যনছত আমি কনফিউজ হৈ যাওঁ চ' ফাংচনছবোৰ ভালকৈ চাব লাগে আৰু তাৰপিছত চাইকেলছ যোনবোৰ আছে প্লান্ট ফিজিঅ'লজিৰে হওক সেইবোৰ চাইকেলছ আৰু তাৰপিছত জেনেটিক্স এইখিনি চালে মানে বহুত ধুনীয়াকৈ মেইন বেছ আৰু চ' এইখিনি টপিকখিনি ডেছক্ৰিপশ্যনত তোমালোকক দি দিয়া যাব আমি ফ্ৰী গাইডেঞ্চ ছেশ্যন তোমালোকৰ কাৰণে আনি আছোঁ অহা আমাৰ ফেব্ৰুৱাৰী মাহত তোমালোকক জনাই দিম
আমাৰ এটা হোৱাটছএপ গ্ৰুপ লিংক ডেছক্ৰিপশ্যনত দি থৈ দিয়া আছে তাত তোমালোকে জইন হৈ ল'বা আৰু যিমানখিনি পৰা যায় আমাৰ ফ্ৰী গাইডেন্স ছেশ্যনে তোমালোকক হেল্পফুল হ'ব আৰু প্লাছ তোমালোকৰ কাৰণে আমি স্পেচিয়েল ছেশ্যনো আনিম মানে স্পেচিয়েল আমাৰ কোৰ্চ আহিব ষ্টুডেণ্ট গাইডৰ ফালৰ পৰা তো সেই কোৰ্চসমূহ যেনেকৈ চিমৰণে পালে তেনেকৈ আমাৰ লাষ্ট ইয়েৰ 107জন ষ্টুডেণ্ট আছিলে চ' আউট অফ 107 ষ্টুডেণ্ট আমাৰ 66জন ষ্টুডেণ্টে কিন্তু মানে ইউনিভাৰ্চিটিসমূহত ছিট পাব সক্ষম হৈছে আৰু তাৰপিছত কলেজত কিছুমান তেনেকুৱাকৈ পাইছে বাকী চ' নিয়াৰ এবাউট আমাৰ 80 to 3 এনেকুৱা টাইপৰ ষ্টুডেণ্টে আমি পোৱা বুলি আমাৰ খবৰ আহিছে বৰ্তমান চ' বহুত ভাল লাগিছে লাষ্ট ইয়েৰ এটা হিউজ ছাকচেছ হৈছে তো আই হোপ এই বছৰ যাতে আৰু তাতকৈ এটা হিউজ ছাকচেছ হয় চ' তোমালোকে যদি জইন কৰিব বিচাৰা ইটছ এণ্ড এভৰিথিং আমাৰ হোৱাটছএপ গ্ৰুপটোত তোমালোকক দি দিয়া যাব হোৱাটছএপ গ্ৰুপটোত তোমালোকে জইন হৈ ল'ব পাৰিবা ঠিক আছে আৰু আমি ফ্ৰী গাইডেন্স ছেশ্যনৰ 2-3 দিন থাকিব তাত তোমালোকে চাই ল'বা কেনেকৈ আমাৰ টিচাৰে পঢ়ায় কেনেকুৱা টাইপত বস্তুখিনি তোমালোকে পাবা আফটাৰ ডেট আমাৰ এপটো আছে গম পাইছে ষ্টুডেণ্ট গাইড আমাৰ যিটো এপ তো ষ্টুডেণ্ট গাইড এপতো আমি টেষ্ট চিৰিজ প্লাছ লগতে মক টেষ্টে হওক বা ডাউট ছেশ্যনে হওক বা ক্লাছ নোটছে হওক পিপিটি ইটছ এণ্ড এভৰিথিং তোমালোকক ৰেডি কৰি দিয়া যাব খালি নিজে কিন্তু পঢ়িব লাগিব দেই এতিয়া তোমালোকক বস্তুখিনি আমি ৰেডি কৰি দিম পঢ়োৱা যাব আমাৰ টিচাৰে খালি নিজে কিন্তু পঢ়িব লাগিব নিজে নপঢ়িলে কিন্তু নহ'ব এইটো বস্তু চ' তোমাৰ এতিয়া বাকী তোমাৰ এইখিনি যিখিনি ক'লা তোমাৰ এই টপিকছখিনি চ' ইয়াৰ ভিতৰতে বস্তুখিনি থাকিব মানে BSc 6 ছেমিষ্টাৰলৈকে কি হয় আমাৰ বহুত ৰিটেনৰ ছেমিষ্টাৰ এক্সামছবোৰ হয় ন চ' তাত থিয়ৰিটিকেল কুৱেশ্যনছবোৰ আমি বেছি প্ৰেক্টিছ কৰোঁ তেতিয়া কি হয় আমাৰ MCQৰ প্ৰেক্টিছটো মানে নাথাকে কমি যায় চ' এই জানুৱাৰীৰ পৰা যদি মানে MCQৰ প্ৰেক্টিছখিনি ষ্টাৰ্ট কৰোঁ ন তেতিয়া কি হ'ব টাইমটো মেনেজ কৰিবলৈ ভাল হ'ব এক্সামত বিকজ এক্সামত এটা আমাৰ লিমিটেড টাইমিং দিয়া থাকিব চ' সেই MCQৰ প্ৰেক্টিছটো বহুত ইম্পৰ্টেণ্ট হয় মই ষ্টুডেণ্ট গাইডছত আপোনালোকে এক্সামত যেনেকুৱা দিছিলে এক্সাম পাতিছিলে চ' সেই টাইমিংখিনি মিলাই কিনে ন আৰু যদি কোনোবাই নিজৰ পৰাও কৰিব বিচাৰে টাইমাৰ এটা ছেট কৰি কিনে তেনেকৈ কৰিলে ভাল আৰু সুবিধা হ'ব চ' এতিয়া আৰু বহুতে মানে এনেকুৱা হয় MCQ নাপায় MCQ বিচাৰি থাকে ক'ত পাবা CUET কাৰণে কিতাপ লয় না তোমালোকে CUET কাৰণে কিতাপ তোমালোকে 2-3খন পাব্লিকেশ্যনৰ লয় না তো এইখিনিকে বাৰে বাৰে ৰিপিট কৰি প্ৰেক্টিছ কৰা চ' তোমালোকে CUET এবাৰ দিয়া বহুতে মানে ভাবে যে CUET নিদিওঁ নাযাওঁ বাহিৰলৈ এনেই দিয়া তোমালোকে এক্সপিৰিয়েঞ্চ এটা হয় একচুৱেলি বাকী এক্সাম ডেটটো এতিয়া 13 মাৰ্চৰ পৰা দি থৈ দিয়া আছে 31 মাৰ্চ লেটছ চি এতিয়া যেতিয়া ডেটটো আহিব মই ইনফৰ্ম কৰি দিম তোমালোকক ঠিক আছে বাকী CUET-টো দিয়া অলপমান আইডিয়া হ'বগৈ এণ্ড আফটাৰ ডেট তোমালোকে ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে গোটেইখিনি বহুতখিনি 2 ষ্টেপ আগুৱাই যাবা তোমালোকে সেই প্ৰেক্টিছখিনি কৰিব পাৰা আৰু বহুতে এটা মোক কুৱেশ্যন সুধি থাকে যে দাদা নেটৰ কুৱেশ্যন চালে আমাৰ সুবিধা হ'ব নেকি মানে নেট যিটো এণ্ট্ৰেঞ্চ মানে বা তাৰ MCQ বা PYQ বিলাক আজিকালিতো ৱেবছাইটবিলাকত চব থাকেই অনলাইন চ' সেই তাৰ পৰা অলপ প্ৰেক্টিছ কৰিলে সুবিধা হ'ব নেকি একচুৱেলি মেইনলি বস্তুটো হ'ল চিলেবাছ অৰিয়েণ্টেড হ'ব লাগে মানে চিলেবাছত থাকিলে কুৱেশ্যনছটো কোনো প্ৰেডিক্ট কৰিব নোৱাৰে যে ক'ৰ পৰা আহিব বা টপিকছবোৰ আমি গম পাবলৈ যে ইম্পৰ্টেণ্ট টপিকছ কোনবোৰ হয় আৰু এই টপিকছৰ পৰা ৱেইটেজ কিমান থাকিব চ' ৱেইটেজৰ এটা আইডিয়া থাকিলে ডেফিনেটলি ইউটিউব বা নেটৰ পৰা হ'লেও চবৰ পৰা তোমালোকে চাব পাৰা চ'ৰ্চেছ বেলেগ বেলেগ কাৰোবাৰ বুকছো বেলেগ ল'ব পাৰা যি বিচাৰা তোমালোকে য'ত কমফৰ্টেবল হয় বাট টপিকছ আৰু ৱেইটেজটো চাই ল'বা যে কোনবোৰ টপিকছ ৰিপিটেড হয় চ' কি হয় নেটৰ এক্সামত অলপমান হাই লেভেলৰ কুৱেশ্যন আহি যায় কেতিয়াবা চ' সেইখিনি অলপ এভইড কৰিলে হৈ যায় একচুৱেলি এইটো হ'ল পিক টাইম চ' এতিয়া ইমান ডিপলি গ'লে কিয় বেচিক্সবোৰ এৰি যাব এতিয়া সেইকাৰণে ইমান ডিপ নগৈ কিনে যোনবোৰ ধৰক ছেমিষ্টাৰত আহে বা ক্লাছতো তোমালোকৰ যোনবোৰ পঢ়ায় সেইবোৰ টপিকছৰ পৰাই আহিব চ' ইমান এটা ডিপ নগৈ কিনে যদি মেইনলি ৰুটছত থাকে তে ভাল আৰু বেটাৰ ঠিক আছে চ' এই বস্তুখিনি অলপ ভালকৈ চাবা এণ্ড বাকী চিমৰন তুমি লাষ্ট কিবা ক'ব বিচাৰা লাষ্ট 3টা mantras that they can help মানে এক্সামত I think first NCERT 11 আৰু 12ৰ NCERT টো ধুনীয়াকৈ ৰিপিটেডলি সদায় এবাৰ হ'লেও চোৱা 1 ঘণ্টা হ'লেও চোৱা সেকেন্ডলি হ'ল ডোন্ট এভয়েড দ্য লোৱাৰ বটানী এণ্ড ইক'লজি পাৰ্ট তোমালোকক মানে ৰেংক দিবলৈও হেল্প কৰিব প্লাছ চিলেকশ্যনতো হেল্প কৰিব আৰু থাৰ্ডলি আই থিংক তোমালোকে সদায় কুৱেশ্যনছ প্ৰেক্টিছ কৰিব লাগে MCQবোৰ চ' এটা টাইমাৰ ছেট কৰা ছাপ'জ 1 আৱাৰৰ হওক চ' 1 আৱাৰত কিমানটা কুৱেশ্যন ছল্ভ কৰিলা তেনেকৈ স্পীড আপ হৈ যাব আৰু মানে অ'কে আৰু এটা বস্তু মই এড কৰিছোঁ লিমিটেড ৰিচোৰ্চ মাল্টিপল টাইমছৰ ৰিভিজন তো কম বস্তু লোৱা আৰু এইখিনিকে বাৰে প্ৰতি ৰিপিট কৰি কৰি ৰিভাইজ কৰা আৰু ছেকেণ্ড পইণ্ট আৰু এটা ক'ম নোটছ নিজে অলপমান প্ৰিপেয়াৰ কৰা এতিয়া এক্সামৰ 10 দিনৰ আগত গোটেইখিনি পঢ়ি খতম এতিয়া এক্সামৰ 10 দিনৰ আগত চব পাহৰি গ'লা তুমি এতিয়া এক্সামৰ 10 দিনৰ আগত তুমি পঢ়িবলৈ বস্তুৱে যদি তোমাৰ হাতত নাথাকে তে এক্সামটো তোমাৰ কি হ'ব তুমি নিজে জানা এতিয়া চ' সেইকাৰণে নিজে হেণ্ড ৰিটেন নোটছ অলপ ৰেডি কৰা
প্ৰিণ্ট নোটটো ইটছ অ'কে খালি হেণ্ড ৰিটেন নোটছত কিন্তু বস্তুটো মাইণ্ডত সোমাই যায় আমাৰ চ' সেইকাৰণে হেণ্ড ৰিটেন নোটছ বুলেট পইণ্ট ৱাইজ তোমালোকে এইটো ডেছক্ৰিপশ্যন এক্সাম নহ'বতো CUET হওক বা ষ্টেট ইউনিভাৰ্চিটিসমূহ আমাৰ ডেছক্ৰিপশ্যন এক্সাম নহয় যেতিয়া তোমালোকে লম্বা লম্বা পেৰাগ্ৰাফ পেজ লিখিব নালাগে পইণ্ট ৱাইজকৈ যেনেকৈ তোমালোকৰ সুবিধা এইখিনি ৰেডি কৰা বেলেগ ৱেবছাইটো চোৱা বা কিবা বুকছৰ পৰা অলপ অলপ পইণ্ট ৱাইজকৈ লিখা কেতিয়াবা কি হয় ডাইৰেক্ট কুৱেশ্যনছ আহি যায় বাট অপশ্যনছ বহুত কনফিউজিং থাকে দুটা মানে ইমান ক্লোজ অপশ্যনছ থাকে যে ডিফাৰেঞ্চিয়েট কৰাটো বহুত টান হৈ যায় চ' তেনেকৈ মানে যদি প্ৰিচাইচলি মানে ৱৰ্ডছবোৰ পঢ়ি যায় এনচাৰছৰ মানে বহুত মেমৰিকে তেতিয়া ভাল আৰু এক্সামৰ 10 দিন 15 দিন আগত ৰিভিজনটো এটা বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ কাৰণে চ' সেই বস্তুটো একেবাৰে মিছ নকৰিবা কিন্তু ঠিক আছে চ' এইখিনি আছিলে তোমালোকৰ কাৰণে আমাৰ ফালৰ পৰা আৰু হোৱাটছএপ গ্ৰুপটো জইন কৰিবা আৰু আমি ফ্ৰী গাইডেন্স সেশন তোমালোকৰ কাৰণে আনি আছো আপকামিং ডেজত এণ্ড প্লাছ আমাৰ এটা কোৰ্ছো আহি আছে আই হোপ ষ্টেট ইউনিভাৰ্চিটিৰ কাৰণে আমি লঞ্চ কৰিম CUET কাৰণে লঞ্চ কৰোঁ নকৰোঁ সেইখিনি জনাই দিম তোমালোকক বাৰু তো বাকী এতিয়া তোমালোকে নিজে এতিয়াৰ পৰা প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰি দিয়া ঠিক আছে চেনেলটো নতুনকৈ যদি আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা আৰু অলপমান তোমালোকৰ নিজৰ ফ্ৰেণ্ডসমূহৰ মাজতো আমাৰ এইটো ইউনিভাৰ্চিটি গাইড চেনেলটো শ্বেয়াৰ কৰি দিবা যাতে সকলোৰে যাতে সুবিধা হয় আৰু মোৰো অলপমান সুবিধা হয় ঠিক আছে এণ্ড থেংক ইউ সিমৰন থেংকছ এ লট আৰু সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে আৰু কিবা যদি থাকে কমেণ্টত তোমালোকে জনাই দিবা অ'কে